তো গাইজ ফাইনালি আমি যাব লাইছো ছট পূজা সাবলে আর আজি প্রথমবার আমি যাব লাইছো ছট পূজা সাবলে মানে মই প্রথমবার সাম দে এউটো সাই থাকে এউলকো যেহেতু ডিউটি পড়ে প্রতিবারে এউ এবার হে নাই পড়া এউ যেহেতু গুয়াহাটি গল তো এউ গয়ে থাকে মই আজিলকে মানে ছট পূজা দেখা নাই তো ফাইনালি উলাই কই রেডি আমি তিনুটা এউ আছে কানে যাব পাইছো আর তো গাইজ এফালে খুড়িহতে কলে যে খুড়িহতো যাম বলি কলে তো ফাইনালি আমি একলগে যাম গুটে গিতা আর ইটা স্কুটিখন হুমুয়া রাখিলো খুড়িহতো গাড়িখনতে যাম তাহলে বলক ব্রহ্মপুত্র পারলে মজা লাগিব তো ফাইনালি গাইজ আহি আছো গাড়িখন আমি রাস্তাতে রাখিলো রাখি দুই কিলোমিটার মান খোজকাঢ়ি আহিছো নদী পারলে তো ফাইনালি পাই গলোহি ব্রহ্মপুত্র পার ইমান ভাল লাগিছে আর ইফালে বালিক মাটি কিছু গুরুবানে কেনেকুৱা ভাল পাইছে নহয় এনেকুৱা ধুলি আমি খোজকাঢ়িব পাৰা নাই জানেনে তথাপি তেনেকৈ আহিছো ব্রহ্মপুত্র পাৰলে তো গাইজ চাওক এফালে মানুহখিনিয়ে গোট খাইছে পূজা পূজাৰ বাবে মানে যা যোগাৰ কৰি আছে আৰু আৰু এই পূজা ভাগৰ এটি বিশেষ নিয়ম আছে আপোনালোকে জানেনে বাৰু এই নিয়মটো কি জানেনে এই সূৰ্য দেখিছেনে সূৰ্য ডুব যোৱাৰ লগে লগে মানে পূজা ভাগ তেওঁলোকে কৰিবলৈ আৰম্ভ কৰিব এতিয়া নকৰে সূৰ্য ডুব গ'লেই কৰিব মানে বিৰাট ভাল লাগিছে আৰু গোটেই ফল মূল লৈ মানুহখিনি গোট খাইছে আৰু ফাইনেলি সূৰ্যই ডুব যাওঁ যাওঁ হৈছে আৰু আৰু অলপ পিছতে পূজা আৰম্ভ কৰিব ইফালে বেণ্ড পাতি লৈ পূৰা ধাম ধুম বজাই আছে আৰু প্ৰথমবাৰ দেখিলোঁ ইমান বহুত ভাল লাগিছে তাকে মানে লোকেশ্যনটো যে কিমান ধুনীয়া নহয় নদীৰ পাৰত চাওকচোন আৰু ইফালে দেখিছে ৰেস্কিউ বোট আমাৰ এওঁ আছে দেই তাতে মানে এইটো SDRF এটা টীম আহিছে কোনোবা পানীত পৰিলে উদ্ধাৰ কৰিব আৰু এওঁলোকে আৰু লগতে এতিয়া পূজা মানে বেলি ডুব গ'ল আৰু এয়া পূজা কৰাত ব্যস্ত সকলো আৰু সকলোৱে পানীত নামি নামি কিবা প্ৰাৰ্থনা কৰিছে তেওঁলোকৰ নিয়মত আৰু ফল মূল লৈ কলপুলি পুতিছে সকলোখিনি বিৰাট ভাল লাগিছে ওচৰৰ পৰা মানে দেখি বিৰাট ভাল লাগিছে আৰু মানে কি এওঁলোকৰ এই পূজাটো যে কাইলৈও হ'ব দুকমোকালিতে হ'ব মানে বেলি নোলাওঁতে এই পূজা ভাগ হ'ব ঘট পূজা বুলি কয় আৰু ফল মূল মানে তেতিয়াহে ভগাব আৰু বিৰাট ভাল লাগিছে তো গাইজ আমি মানে ভাবি আছিলোঁ দেই এই ৰেস্কিউ বোটখনত এপাক উঠিম কাৰণ আগে পিছে উঠি পোৱা নাই ভাবিছিলোঁ এবাৰ এপাক উঠিম তো এওঁক ক'লোঁ এওঁ চিনাকি যিহেতু মানুহকেইটা তো আমাক উঠাই দিলে বহুত ভয় লাগিছে বুকুখন মানে একে ডিপিং ডিপিং কৰি আছে মই ইয়াতে বহি মোৰ ভয় লাগে আপুনি উঠিলে মই ক'ত অকলে থাকি ফাইনেলি উঠিলোঁ দিয়ক বুটত একদম বিৰাট ভয় লাগিছে আমাৰ কেইজনী আমি কেইজনী দেখিছে নে কেনেকৈ ওপৰত বহি লৈছে আমাৰ এওঁ কিন্তু আমাৰ মানে ওপৰত বহিবলৈ আৰু সাহস হ'ল গোটেইকেইজনী মাজতে সোমাই লৈছোঁ একদম মানে বিৰাট ভয় লাগিছে গোটেইকেইজনী বুকুখন একদম ধমধম কৰি আছে এইফালে ব্ৰহ্মপুত্ৰ হয় বিশাল ব্ৰহ্মপুত্ৰ বুকুত আছোঁ আজি প্ৰথমবাৰ উঠিছোঁ বিৰাটেই ভয় লাগিছে মানে ভাষা নাই ক'বলৈ ডিপিং ডিপিং কৰি আছে আৰু ভিডিঅ' কৰি আছোঁ যে একদম মোবাইলটো ক'ৰবাত পানী পৰি যাব নেকি পৰি যাব নেকি কেনেকুৱা লাগিছে বিৰাট ভয় লাগিছে তো এয়া আমি পাৰলৈ যাম আৰু অকণমান আৰু অকণমান ঘূৰোঁ আৰু এই দেখিছে পূজা এইফালে হৈ আছে আমি এতিয়া পাৰলৈ যাম আৰু লাহে লাহে তো অভিজ্ঞতাটো বিৰাট ভাল লাগিলে ভয়ো লাগিছে কিন্তু বিৰাট মজাও লাগিছে দেই তো ব'লক এতিয়া পাৰলৈ যাওঁ আৰু এই আন্ধাৰ হ'বই হৈছে আৰু এটা স্পীডত যায় কিন্তু আমি আছোঁ কাৰণে মাজত বহি লৈছোঁ এই কেনেকৈ চলাই দেখিছে তো সেইকাৰণে লাহে লাহে গৈছে আৰু আমি কিছুমান যে ইমান ভয় খাইছোঁ নহয় মাজত বহি লৈছোঁ ওপৰত বহিব লাগে নাই ভয়তে ক'ৰবাত পৰি থাকিম বুলি মাজতে বহি লৈছোঁ তো গাইজ আমি এতিয়া ইমান ধুনীয়া ঠাই মানে এবাৰ পূৰা একদম বালি বালি চাৰিওফালে পূৰা বালি আমি গোটেইসোপা ইয়াত ফটো উঠি আছোঁ ইয়াত আমি গোটেইখিনিয়ে ফটো উঠি আছোঁ আৰু এইফালে তেতিয়া আমি পূজা অ' মা ইফালে বোমবিলাক ফুটাই আছে এইটো ধুমধাম ফুটাই আছে তো পূজা তো গাইজ আমাৰ ফটো উঠা হৈ গ'ল আৰু এতিয়া বলক ঘৰলৈ যাওঁ এওঁক বিচাৰোঁ ক'ত বা আছে এওঁ ওফালে দেখিছেনে এখন দেখিছেনে টানাত সহায় কৰিছে ইমান কষ্ট নহয় এখন টানিবলৈ পানী নকৰিলে যিহেতু কাইলৈ আকৌ ৰাত দুকালতে আহিবই লাগিব এওঁলোক আকৌ ৰেস্কিউ বোটখন আনিবই লাগিব সেইকাৰণে মানে পাম্পটো মানে খুলি দিয়া নাই আৰু এনেকৈ লৈ যাব আৰু ট্ৰেক্টৰত ৰুমলৈ আৰু আকৌ ৰাতিপুৱা আহিবই তো আমাৰ এওঁ অলপ সহায় কৰি দিছে টানি টানি ইমান কষ্ট নহয় সঁচাকৈ তো ফাইনেলি আমাৰ পূজা চোৱা হৈ গ'ল সকলোখিনি আৰু বিৰাট এনজয় কৰিলোঁ আজি আৰু কি ধুনীয়া লোকেশ্যন ন একদম স্বৰ্গত থকা নিচিনা লাগিছে মানে আৰু বালি খোজকাঢ়ি কাঢ়ি আজি বিলাই নাই একদম ভৰি বিষ হৈ গৈছে তো ফাইনেলি এতিয়া বলক আজি ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল যদি ভিডিঅ' চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে কোনোবা যদি নতুনকৈ আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো বাই বাই আজিলৈ পুনৰ ইণ্টাৰভিউটো আকৌ লগ পাম।